তো হেল্ল' 75 ফেমিলি, কি খবৰ? আৰু মোৰো ভাল, আৰু লগতে আপোনালোকৰ খবৰ কমেণ্ট কৰি জনাব। আৰু আমি আহিছোঁ আকৌ মানে মই ফিল্ডলৈ, আৰু আজি হৈছে বুধবাৰ, চ' মোৰ ডিষ্টেঞ্চ আছিলে, চ' লগতে দৌৰিব মাজা ভাই আৰু 45 মিনিট ৰিলেক্স উইথ ডিষ্টেঞ্চ দৌৰিম। চ' কিমান কিলোমিটাৰ হ'ব গম নাপাওঁ, কমচে কম 7 কিলোমিটাৰ হ'লে পালে ভাল হ'ব। আৰু এইটো দৌৰাৰ পাছত আমাৰ আছে ABC আৰু লং জাম্পৰ কিছুমান প্ৰেক্টিছ, তাৰপাছত আছে ষ্ট্ৰেচিং হৈ যাবগৈ পাৰি আৰু, কাৰণ এইটো 45 মিনিট ৱৰ্ক কাৰ্ডৰে ৰানিঙতে গুচি যাব। চ' এইটো হ'ব আজি ছেচন, তো দৌৰিবলৈ আমি ৰেডি। জিঅ' বক্সত যি হ'ব মিটাৰ ডিষ্টেঞ্চ চব দেখা যাব। চলো ডিষ্টেঞ্চ দৌৰিলোঁ 45 মিনিটত 8 কিলোমিটাৰমান হ'ব, স্ক্ৰীনশ্বটো দি দিছোঁ ক্লিপছত। তাৰপাছত এতিয়া মোৰ আছে ABC আৰু গাটো অলপ দুৰ্বল লাগিছে, চ' কেইটামান ABC কৰাৰ পাছত মই যাওঁগৈ আৰু সোনকালে। আৰু সৰস্বতী আৰু আমাৰ কিবাও আছে লিগাং, তো লিগাঙো চাবলৈ যাব লাগে। তো চলো ABC কৰি লওঁ। ৰানিং আৰু কিবা ছেচন কমপ্লিট হ'ল ABC, এতিয়া কমচে কম দুটামান লং জাম্প মাৰি চাওঁ কি হয়। আজি আহিব নাই ডিষ্টেঞ্চ, বা পৰিৱেশ হোৱাৰ পাছত ডিষ্টেঞ্চ আহিব নাই। চ' এইটো ফোনটো ইয়াতে এনেকৈ ৰাখিছোঁ, ঠিক আছে। এনেকৈ মোৰ আগবেলা ছেচন কমপ্লিট হ'ল, লং জাম্পটো গৈছে লাহে লাহেকে, এক্সিডেণ্ট চবতে প্ৰায় পাৰফেক্ট হৈ আছে, হ'লেও ভগৱান জানে কি কৰিব তাৰ লগত। তো এতিয়া লাহে লাহেকৈ ওলাই থাকোঁগৈ ৰুমলৈ, আৰু একো মনটো ভাল লগা নাই, কাৰণ ইমান দিন প্ৰেক্টিছ কৰাৰ পাছতো যদি ভালদৰে যদি এক্সিডেণ্ট নাযায়, আৰু চেষ্টা কৰিছোঁ, আৰু আছে দুমাহ বুলি ভবা নাই, কিন্তু ইণ্টাৰভিউ বেছি দিন নাই বুলি ভাবিছোঁ। গতিকে সন্ধিয়া যিটো হ'ব তাত ৰেপিটেশ্যনত লগ পাইছোঁ, তো এতিয়াৰ কাৰণে 3 ছেকেণ্ডৰ পাছত লগ পাইছোঁ এতিয়ালৈকে অকণ বাই। চলো ইভিনিং টাইম আহিলোঁ, পুখুৰী পাৰলৈ আছিলে, কিন্তু দৌৰিবলগীয়া বাট ডেগাং বুলি অলপ দেৰি হ'ল। আৰু এতিয়া মোৰ টোটেলি 32 কিলোমিটাৰ দৌৰিবলগীয়া, খেলৰ ডিষ্টেঞ্চ চৰি টাইমিং চাবলগীয়া আছে। চ' এতিয়া অলপ ৰিলেক্স হৈ এক মিনিট পুখুৰী পাৰটো দৌৰি লওঁ 32 কিলোমিটাৰ, তাৰপাছত আশাবতী আছে, আশাবতী চাই লওঁ কি হয়। কাইলৈ ৰুমত কৰিব ডাম্বেলৰ জিম ৱৰ্কআউটটো, তো এতিয়া এখন দৌৰি লওঁ এইটো ৰিলেক্স হৈ। তো লাহে লাহে গৈ আছোগৈ আৰু মানে 9 মিনিট দৌৰিলোঁ, তাৰপাছত এতিয়া ৰুমত
জিম ওয়ার্কআউট কৰিব লাগিব কেই মিনিট মান আৰু মই জেনা পাইছোঁ কি